তো হ্যালো বন্ধু অকল কি খবর আপোনালোকৰ আশা কৰিছো অকলে ভালে আছে তো গাইজ আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ অন্য এটা ভিডিঅ'লৈ তো গাইজ আজি আমি এই ভিডিঅ'টোত কথা পাতিম এখন কাজিয়াৰ বিষয়ে যিখন কাজিয়া কেতিয়াও সমাপ্ত নহয় চাগে তো গাইজ মই এনেকৈ কিয় কৈছোঁ সকলোবোৰ তথ্য আপোনালোকে গম পাব তো আপোনালোকে ভিডিঅ'টো একদম লাষ্টলৈ চাই থাকিব যদি আপোনালোকে আমাৰ চেনেলটো প্ৰথমবাৰ চাইছে তো প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু কাষতে থকা বেল আইকনটো দবাই দিয়ক আৰু এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই তো প্লিজ এটা লাইক কৰি দিয়ক তো গাইজ আপোনালোকে চাগে নিশ্চয় গম পাইছে যে আমি কাৰ কথা ক'বলৈ যাইছোঁ তো গাইজ আমি কথা ক'বলৈ যাই আছোঁ আসাম বছ অফিচিয়েল আৰু এ জি জি ট্ৰেডৰ মাজত হোৱা কণ্ট্ৰভাৰ্চি আৰু কাজিয়াৰ কথা তো গাইজ দুয়োজনৰে কাজিয়াখন কেইদিনমানলৈ সমাপ্ত হৈছিল কিন্তু যেতিয়াৰ পৰা আসাম বছ অফিচিয়েলে টুৰ্ণামেণ্টখন পাতিছে তেতিয়াৰ পৰাই আৰু কাজিয়াখন ষ্টাৰ্ট হৈ গৈছে মই এনেকৈ কিয় কৈছোঁ যে টুৰ্ণামেণ্টখনত এ জি জি ট্ৰেডকো ইনভাইট কৰা হৈছিল তাৰপিছত এ জি জি ট্ৰেডে এটা কমেণ্ট দিছিল আৰু কমেণ্টত তেওঁ কৈছিল এ জি জেডৰ লগতে মাইনা গেমিং পাপু গেমিং মণি অসম কাকময় টৰ্টৰ টুৰ্ণামেণ্ট জইন কৰিব নিদিওঁ ফকটীয়াকৈ থামনেলত এ জি জেডৰ নাম নল'বি নিজৰ ৰাস্তাত নিজে গৈ থাক তহঁতৰ দৰে ফকটীয়া মানুহৰ লগত এ জি জেডে কাম নকৰে তো গাইজ আপোনালোকে চাইলে এ জি জেডে কি কমেণ্ট কৰিছিল আসাম বছ অফিচিয়েলৰ ভিডিঅ'ত তো গাইজ মই এটা কথাই ক'বলৈ বিচাৰিছোঁ যে বৰ্তমান এ জি জেড ৰেড এণ্ড আসাম বছ অফিচিয়েলে কোনো ধৰণৰ কণ্ট্ৰভাৰ্চিটি ভিডিঅ' নিজৰ নিজৰ ইউটিউব চেনেলত দিয়া নাই কিন্তু এ জি জেড অফিচিয়েল আৰু টিম এবিঅ' নামৰ এই দুটা চেনেলে কণ্ট্ৰভাৰ্চিখন লগাই আছে মোৰ হিচাপত এইটো এ জি জে ৰেডৰ ভুল হৈছে যে তেওঁ এইটো কমেণ্ট কৰিব নালাগিছিল আসাম বছ অফিচিয়েলৰ ভিডিঅ'টোত তেওঁ ডাইৰেক্ট ক'ব লাগিছিল যে মই নেখেলোঁ তো গাইজ মই কাকো বেয়া নাপাওঁ মই এ জি জে ৰেডৰ সদায় ভিডিঅ' চাওঁ এণ্ড আসাম বছ অফিচিয়েলৰো মই সদায় ভিডিঅ' চাওঁ তো গাইজ মই লাষ্টত এটা কথাই ক'ব বিচাৰিম যে এ জি জে অফিচিয়েল নামৰ ইউটিউব চেনেল আৰু টিম এবিঅ' নামৰ ইউটিউব চেনেল দুটাই যদি এই কণ্ট্ৰভাৰ্চিখন বন্ধ কৰি দিয়ে আমি চাগে ভৱিষ্যতে দুজনৰ মাজতে কণ্ট্ৰভাৰ্চি দেখা নাপাওঁ তো গাইজ আমি এইটোৱে আশা কৰোঁ তো দুজনৰ মাজত মিলা প্ৰীতি থাকক যোনে যি কৰে তাতে বেলেগৰ মাত মাতি লাভ নাই যি কৰিছে ভালৰ কাৰণে কৰিছে এইটো মই ছাপোৰ্ট দিছোঁ তো বাই বাই